সাউথৰ জনপ্ৰিয় অভিনেত্ৰী ৰশ্মিকা মন্দানাৰ এটা ভিডিঅ'ক লৈ তুলপাৰ সমগ্ৰ দেশ। অমিতাভ বচ্চনেও শ্বেয়াৰ কৰিছে ভিডিঅ'টো। শ্ৰুতি কাপুৰ পৰিহিতা ৰশ্মিকাৰ ভিডিঅ'টিয়ে চাঞ্চল্যকৰ সৃষ্টি কৰিছে। ফেচবুক টুইটাৰত ভিডিঅ'টোক লৈ নানান ধৰণৰ প্ৰতিক্ৰিয়া আৰম্ভ হৈছে। মন কৰক স্ক্ৰলত থকা এই ভিডিঅ'টো লৈ। ভিডিঅ'টোত ৰশ্মিকা মন্দানাক লিফ্টত প্ৰৱেশ কৰা দেখা গৈছে। এতিয়া চাওক এইটো ভিডিঅ'লৈ। দেখাত একেই যেন লাগিলেও এইগৰাকী ৰশ্মিকা মন্দানা নহয়। এইগৰাকী হৈছে ভাৰত ব্ৰিটিছ মূলৰ জাৰা পেটেলৰ। কোৱা হৈছে যে জাৰা পেটেলৰ এই ভিডিঅ'টোক এডিট কৰি ৰশ্মিকাক দেখুওৱা হৈছে আৰু তাৰ পিছতেই ৰশ্মিকাৰ এই ভিডিঅ'টো ভাইৰেল হৈ পৰিছে। এই ভিডিঅ'টোৱে বৰ্তমান বলিউডৰ তুলপাৰ সৃষ্টি কৰিছে। আনকি বিগ বি অমিতাভ বচ্চনেও জাৰাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি ৰশ্মিকাৰ ভিডিঅ'টো যে ফেক সেয়া প্ৰকাশ কৰিছে। এই ভিডিঅ'টো বলিউডৰ তুলপাৰ হৈ থকাৰ সময়তে ৰশ্মিকাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। জানিব পৰা অনুসৰি এই ভিডিঅ'টো AI এপৰ মাধ্যমেৰে বনোৱা হৈছে।